Hey guys, কি খবৰ সকলৰে? I hope সকলৰে খবৰ নিশ্চয় ভাল. So guys, welcome back to my YouTube channel. So guys, মই বহুত দিন ভিডিও দিব পৰা নাছিলো কাৰণ মোৰ গাটো অলপমান বেয়া আছিলে. এতিয়া বাৰু ভাল পাইছো. So guys, আজি আনিছো আপোনালোকৰ কাৰণে এটা পিঠাৰ ৰেচিপি. patishapta পিঠা হয়. So সকলোৱে ঘৰত বনাব ট্ৰাই কৰিব আৰু পিঠাটো খাব যে বহুত ভাল লাগে, ইমান টেষ্টি হয়. আপোনালোকে বনাই চাব, খাব ঘৰতে আৰু বহুত সিম্পল হয়. তো বলক আমি ভিডিওটো আৰম্ভ কৰো. So guys, patishapta পিঠা বনাবৰ কাৰণে এয়া মই 2 কাপ পিঠাগুৰি লৈ লৈছো. এক কেঁচা পিঠাগুৰি হয়, ঘৰৰ চাউলৰে হয়, যিকোনো চাউলৰ গুৰি ল'ব পাৰে আপোনালোকে, ঘৰতে মিক্সিত পিহি কেনে এনে গুৰি কৰি ল'ব পাৰে. জুইৰ ফ্লেম পুৰা বেছিকৈ দি দিছোঁ, হাই কৰি থৈ দিছোঁ আৰু এইটো এতিয়া পুৰা উতল আহিব লাগিব. উতল অহালৈকে আমি হাই ফ্লেম কৰিম. উতল অহাৰ পিছত যেতিয়া এবাৰ উতল আহিব তেতিয়া আমি জুইৰ ফ্লেমটো আমি কমাই দিম. গাইজ দেখিছে গাখীৰ উতলি আহিছে, এতিয়া মই ফ্লেমটো কমাই দিম. এতিয়া ইয়াত দিব লাগিব, আপোনালোকে ইয়াত যদি ইচ্ছা কৰে আপোনালোকে ইলাইচি গুড়ি দিব পাৰে, কিন্তু মই নিদিওঁ. আৰু এনেকৈ গাখীৰবোৰ লাগি ধৰিব, এনেকৈ ছাইডত এনেকৈ হেতালিৰে আপোনালোকে এনেকৈ লৰাই থাকিব. এই 1 চামুচ চেনি দিলোঁ আৰু 1 চামুচ দিম. চেনি অকণমান কমকৈ দিছোঁ কাৰণ ইয়াত আমি ইউজ কৰিম গুড়, অলপমান গুড় দিম. চ' চেনি
লৰাই দিব গুড়ি দিলে কালাৰটো অলপমান চেঞ্জ হৈ যায় এইখিনি যেতিয়ালৈকে ভালদৰে ঘন হৈ নাযায় তেতিয়ালৈকে আমি এনেকৈ ভালদৰে লৰাই থাকিব লাগিব কম জুইত গাইজ এইখিনি এনেকুৱা ঠিক হ'লে মই গেছৰ ফ্লেম অফ কৰি দি দিম এতিয়া কাৰণ ঠাণ্ডা হ'লে এইখিনি আৰু বেছি ঠিক হৈ যাব সো মই এতিয়া এইখিনি এনেকুৱা হওঁতে মই বন্ধ কৰি দি দিম গেছৰ ফ্লেম অফ কৰি দিলোঁ অফ কৰি দিয়াৰ পিছত 1 মিনিট মান এনেকৈ হেতাৰে লৰাই থাকিব যাতে তলত লাগি নধৰে গাইজ এইখিনি ষ্টাফিংখিনি মোৰ ৰেডি কৰি মই ইয়াতে বাটি এটাত লৈ লৈছোঁ এনেকৈ আৰু ইপিনে আছে মই গুলি লোৱা পিঠাগুড়িখিনি বলক এতিয়া আমি পিঠা বনাব আৰম্ভ কৰোঁ সো গাইজ মই কেৰাহী তুলি দিছোঁ কেৰাহী মানে পেন এখন তুলি দিছোঁ এতিয়া ইয়াত অকণমান মানে 1-2 টোপালমান আমি ৰিফাইন দি দিম সো গাইজ জুইটো একদম ল' কৰি ৰাখিব আৰু মই পিঠাখন বহালে মানে মই অকণমান পেনখন মই ওপৰত ধৰি ৰাখিম নহ'লে জ্বলি যাব ভয় লাগে সো গাইজ সো গাইজ এয়া মোৰ পাটিচেপ্টা পিঠা ৰেডি হৈ গ'ল আপোনালোকেও বনাই খাবচোন এনেকুৱাকৈ বহুত টেষ্টি হয়